Hello viewers, welcome to Educrypt. I am Lakhinandan Borah and today we are going to discuss what is chromosome, chromatin, gene or nucleosome. আমি ক্লাস 12 বংশগতিৰ আণবিক ভিত্তি চেপ্টাৰটোৰ পৰা এই কথাখিনি ডিসকাস কৰিম সো উইদাউট ওয়েস্টিং এ সিঙ্গল সেকেন্ড লেটস গেট ইনটু আवर টপিক আজি আমি কি পঢ়িম ডিএনএ পৰিচয় পঢ়িম আৱিষ্কাৰ কেতিয়া হৈছিল পঢ়িম ডিএনএ গঠন পঢ়িম আৰু নিউক্লিওজমৰ গঠন আমি আজি পঢ়িম সো ফার্স্ট ডিএনএৰ পৰিচয় যে ডিএনএ কি হয় এই কথাখিনি আমি আজি চাম যে পৃথিৱীৰ 99 অৰ্থাৎ 99% মানুহৰ ডিএনএ একেই 99% মানুহৰ ডিএনএ একেই বুলি কোৱা হৈছে অৰ্থাৎ 1% ডিএনএ থকা অৰ্থাৎ 1% বিভিন্নতাই মানুহৰ আটাইবোৰ চৰিত্ৰৰ দেখাত আমি যে ইজনৰ লগত হিজন বেলেগ সেই 1% বিভিন্নতাই আমাক সেই বিভিন্নতাখিনি বা সেই ভেৰিয়েশ্যনখিনি দিয়ে গতিকে ডিএনএৰ দৈৰ্ঘ্য ইয়াত থকা নিউক্লিঅটাইডৰ সংখ্যাৰ পৰা নিৰ্ণয় কৰিব পাৰি কেনেকৈ নিৰ্ণয় কৰিব পাৰি ডিএনএৰ দৈৰ্ঘ্য আমি নিৰ্ণয় কৰিব পাৰোঁ ইয়াত থকা নিউক্লিঅটাইডৰ পৰা আমি জানো ডিএনএত 3 × 10⁹ জোৰ বেছ পেয়াৰ অৰ্থাৎ নিউক্লিঅটাইডৰ জোৰ আছে আৰু আমি জানো এজোৰ নিউক্লিঅটাইডৰ মাজৰ দূৰত্ব হ'ল 0.34 নেনোমিটাৰ 0.34 নেনোমিটাৰ গতিকে আমাক যদি কয় যে গোটেই ডিএনএ ডালৰ দৈৰ্ঘ্য কিমান আমি উলিয়াই দিব পাৰিম ইনটু কৰি দিম আৰু ইনটু কৰিলে আমি টোটেল এনসাৰ পাম 2.2 মিটাৰ 2.2 মিটাৰ অৰ্থাৎ এডাল ডিএনএৰ সম্পূৰ্ণ দৈৰ্ঘ্য হ'ল 2.2 মিটাৰ ইমান এতিয়া ষ্টুডেন্টস তোমালোকে চিন্তা কৰিবা তোমালোকে ইমাজিন কৰিবা 2.2 মিটাৰ দৈৰ্ঘ্যৰ ডিএনএ এডাল কেনেকে ইমান সৰু কোষৰ ভিতৰত সোমাই থাকে এটা সৰু কোষ এজন মানুহৰ যিমান কোষ থাকে প্ৰতিটো কোষৰ ভিতৰত আমি যেহেতু মানুহ দ্বিগুণী জীৱ টুৱাইছ এন সংখ্যক ক্ৰোমোজোম মানুহৰ থাকে গতিকে মানুহৰ তেনেকুৱা প্ৰতিটো কোষৰ ভিতৰত 23 জোৰ ক্ৰোমোজোম থাকিব অৰ্থাৎ 23 জোৰ তেনেকুৱা ডিএনএ থাকিব অৰ্থাৎ 46 ডাল ডিএনএ থাকিব যোনকিডালত আমি কি থাকিব একেটা কোষৰ ভিতৰতে সোমাই থাকিব সো কেনেকৈ সম্ভৱ হ'ব 46 ডাল ডালৰে দৈৰ্ঘ্য কিমান হ'ব 2.2 মিটাৰ দৈৰ্ঘ্য গতিকে ইমান দৈৰ্ঘ্যৰ 46 ডাল ক্ৰোমোজোম কিদৰে একেটা কোষৰ ভিতৰত সোমাই থাকিব তাকে আমি গোটেই প্ৰেজেন্টেশ্যনটো চাবলৈ পাম সো ফাৰ্ষ্ট 1869 ফ্ৰেডৰিক মেছাৰ নামৰ সাইন্টিষ্টজনে পোনপ্ৰথমে ডিএনএক আম্লিক বা এচিডিক বুলি চিনাক্তকৰণ কৰিছিল আৰু তাৰ নাম দিছিল নিউক্লিন এটো নিউক্লিক হৈ আছে ইয়াৰ নাম দিছিল নিউক্লিন অল সো ফ্ৰেডৰিক মেছাৰ নামৰ সাইন্টিষ্টজনে পোনপ্ৰথমে ডিএনএক এটোত আপোনালোকে দেখিবলৈ পাইছে এয়া ফ্ৰেডৰিক মেছাৰ নহয় এটো 1953 জেমছ ওৱাটছন আৰু ফ্ৰান্সিছ ক্ৰিকে পোনপ্ৰথমে জেমছ ওৱাটছন আৰু ফ্ৰান্সিছ ক্ৰিক এই দুজন এওঁলোকে পোনপ্ৰথমে ডিএনএৰ ডি সৰ্পিল গঠন ব্যাখ্যা কৰিছিল অৰ্থাৎ ডিএনএ যে স্পাইৰেল হয় ডাবল হেলিকেল হয় এই কথাটো তেওঁলোকে ব্যাখ্যা কৰিছিল আৰু পোনপ্ৰথমে ফ্ৰেডৰিক মেছাৰ নামৰ সাইন্টিষ্টজনে ডিএনএক আম্লিক অৰ্থাৎ এচিডিক অৰ্থাৎ ঋণাত্মকভাৱে আহিত বুলি চিনাক্তকৰণ কৰিছিল আৰু তাৰ নাম দিছিল নিউক্লিন অল সো নেক্সট আহিব মৰিছ উইলকিন্স এণ্ড ৰোজেলিন ফ্ৰেংকলিনৰ কথা তেওঁলোকে এক্সৰে বিস্ফোৰণ ছবিৰ সহায়ত অৰ্থাৎ এক্সৰে ডিফ্ৰেকশ্যন ফটোগ্ৰাফিৰ সহায়ত তেওঁলোকে ডিএনএৰ সৰ্পিলাকাৰ গঠন ব্যাখ্যা কৰিছিল সো ষ্টুডেন্ট তোমালোকে এইখন স্লাইডত দেখা পাইছা বিভিন্ন ধৰণৰ প্ৰাণীৰ ক্ষেত্ৰত কেনে ধৰণে এটো হৈছে ড্ৰছফিলা ফ্ৰুইট ফ্লাই যিটো আমি ফলমূলত উৰি ফুৰা মাখিটোৰ কথা ইয়াত কোৱা হৈছে সো তাত কিমান পাওঁ 8 জোৰ ক্ৰোমোজোম পাওঁ 8 ডাল ক্ৰোমোজোম পাওঁ সো মানুহৰ ক্ষেত্ৰত ঠিক সেইদৰে কিমান যে 46 ডাল 46 ডাল ক্ৰোমোজোম পাওঁ কেনে ধৰণে থাকে দ্বিগুণী হৈ থাকে অৰ্থাৎ 23 জোৰ থাকে হল ঠিক সেইদৰে কেনেকৈ বিভিন্ন ধৰণৰ প্ৰাণীত বিভিন্ন ধৰণৰ ক্ৰোমোজোম থাকে ইয়াত দেখুওৱা হৈছে ইয়াত এতিয়া মানুহৰ ক্ৰোমোজোমখিনি এখনত দেখুওৱা হৈছে ইয়াত মানুহৰ ক্ৰোমোজোম জালত তোমালোকে মন কৰিলে দেখা পাবা প্ৰতিজোৰ ক্ৰোমোজোম ঠিক এনে ধৰণে চিনাক্তকৰণ কৰা হৈছে কেনেকৈ গম পালে যে কেই নম্বৰ জোৰ কিমান বোলে 7 নম্বৰ জোৰ 8 নম্বৰ জোৰ কেনেকৈ গম পালে এই 8 নম্বৰ জোৰ যে কোন জোৰ কেনেকৈ গম পালে তেওঁলোকে এই শেপটোৰ পৰা গম পালে এই আকৃতি আৰু ইয়াৰ ধৰ্মৰ পৰা গম পালে যে আমুক নম্বৰ ক্ৰোমোজোম জোৰ আমুক ডাল আৰু তেনেকৈ কৰি তেওঁলোকে গম পালে যে টোটেল 22 জোৰ ক্ৰোমোজোম মানুহৰ ক্ষেত্ৰত দেখা পোৱা যায় 22 জোৰ ক্ৰোমোজোম যোন জোৰ কিহত থাকে অটোজোম বুলি কোৱা হয় অৰ্থাৎ
সেই 22যোৰ অটোজমে মানুহৰ দৈহিক চৰিত্ৰ নিয়ন্ত্ৰণ কৰি থাকে দৈহিক চৰিত্ৰ দৈহিক অৰ্থাৎ মানুহবোৰৰ মুখ কেনেকুৱা হ'ব নাক কেনেকুৱা হ'ব আমি মানুহ যে আমি আমাৰ নিৰ্দিষ্ট কাণ দুখন আছে নাক এটা আছে এনেকুৱা চৰিত্ৰবোৰ আমাক দৈহিক চৰিত্ৰবোৰ কোনে কৰি থাকিব অটোজমবোৰে কৰি থাকিব আৰু যোনবোৰ আমাৰ ছেক্সুৱেল কেৰেক্টাৰ আমি মতা হ'ম নে মাইকী হ'ম সেইবোৰ কোনে কৰি থাকিব সেইবোৰ XY যোনডাল ক্ৰম'জম আছে X ক্ৰম'জম আৰু Y ক্ৰম'জম কৰিব আমি আৰু এইখন ইয়াত আমি দেখা পাইছোঁ যে এই বিশেষ মানুহজনৰ কি আছিলে XY ক্ৰম'জম আছে অৰ্থাৎ এই মানুহজন কি হ'ব যাৰ আমি ক্ৰম'জম ইয়াত আঁকি থোৱা আছে এই মানুহজন হ'ব মতা মানুহ অৰ্থাৎ তেওঁৰ XY ক্ৰম'জম আছে যিহেতু হ'ল চ' তাৰপিছত আমি চাম নেক্সট শ্লাইডত চোৱা তোমালোকে DNA গঠন পাবা DNA গঠনত খুব ইম্পৰ্টেণ্ট কথা হ'ল চাৰ্গফৰ নীতি চাৰ্গফৰ নীতি আমি কেনেকৈ পঢ়িম চাৰ্গফৰ নীতিত কৈছিলে যে প্ৰতিটো DNAত নিউক্লিঅ'টাইড থাকে প্ৰথম কথা হ'ল DNA নিউক্লিঅ'টাইড থাকে নিউক্লিঅ'টাইড কি হ'ল নিউক্লিঅ'টাইড হ'ল নাইট্ৰজেনযুক্ত ক্ষাৰক পঞ্চছ শৰ্কৰা আৰু এটা ফছফেট থোপৰ লগত জড়িত থোপেৰে গঠিত এটা একক হ'ল আৰু ঠিক একেদৰে নিউক্লিঅ'চাইড হ'ল নাইট্ৰজেনযুক্ত ক্ষাৰক আৰু পঞ্চছ শৰ্কৰাৰে গঠিত এটা একক গতিকে DNAত কি থাকে বুলি কৈছে DNAত থাকে এই নিউক্লিঅ'টাইড অৰ্থাৎ এই এনেকুৱা নাইট্ৰজেনযুক্ত ক্ষাৰক পঞ্চছ শৰ্কৰা আৰু ফছফেট গ্ৰুপ এই আটাইকেইটা লগ হৈ এডাল শৃংখল সৃষ্টি কৰিব যোনডাল শৃংখল এনেকৈ থাকিব তাৰ বিপৰীতে আৰু এডাল শৃংখল থাকিব সেইডাল ধৰি লৈছোঁ এনেকুৱা শৃংখল আৰু এই দুইডাল শৃংখল আল্টিমেটলি কিহৰ সৃষ্টি কৰিব DNAৰ সৃষ্টি কৰিব হৈ গৈছে চ' ষ্টুডেণ্টছ আমি ইয়াত চোৱা তোমালোকে নিউক্লিঅ'চাইডৰ ডেফিনেশ্যন চাবা নিউক্লিঅ'চাইড হৈছে পঞ্চছ শৰ্কৰা আৰু নাইট্ৰজেনযুক্ত ক্ষাৰকেৰে গঠিত একক ঠিক একেদৰে নিউক্লিঅ'টাইড হৈছে নিউক্লিঅ'চাইডৰ এটাৰ 5 প্ৰাইম দিশত 5 প্ৰাইম মানে আমি যোনটো দিশত আমি 5 প্ৰাইম হৈ থাকিব অৰ্থাৎ যোনটো ফালে লাগি থাকিব 5 প্ৰাইম দিশত OH যেতিয়া লাগি থাকিব তেতিয়া আমি তাক নিউক্লিঅ'টাইড বুলি ক'ম ষ্টুডেণ্ট নিউক্লিঅ'টাইডত তোমালোকে দেখা পাইছা ফছফেট থাকিব নাইট্ৰজেনযুক্ত ক্ষাৰক থাকিব আৰু পঞ্চছ শৰ্কৰা থাকিব আৰু এই 5 প্ৰাইম ফছফেট বা 5 প্ৰাইম দিশত বা 3 প্ৰাইম দিশত লাগি থকা ফছফেটৰ দিশৰ ওপৰত নিৰ্ভৰ কৰিয়ে DNAৰ শৃংখলডালৰ দিশ নিৰ্ণয় কৰা হ'ব অৰ্থাৎ DNAৰ শৃংখলডালৰ যদি 5 to 3 প্ৰাইম বুলি কোৱা হৈছে তেতিয়াহ'লে আমি গম পাম যে সেই শৃংখলডালৰ 5 প্ৰাইম দিশৰ পৰা 3 প্ৰাইম দিশলৈ ফছফৰাছৰ শৃংখলডাল এনেকৈ গৈছে হ'ল চ' ষ্টুডেণ্টছ নেক্সট চাবা ডাইনিউক্লিঅ'টাইড চ' ডাইনিউক্লিঅ'টাইড নামটো শুনিয়ে গম পাইছা যেতিয়া ফছফেট গোট এটা 3 প্ৰাইম to 5 প্ৰাইম ফছফ'ডাইএষ্টাৰ বন্ধনীৰ দ্বাৰা সংযুক্ত হৈ গঠন কৰে ডাইনিউক্লিঅ'টাইড গঠন কৰে চ' ডাইনিউক্লিঅ'টাইডত কি হ'ব যেতিয়া চিম্পলি দুটা নিউক্লিঅ'টাইড লাগি থাকিব এইটো এটা নিউক্লিঅ'টাইড ফছফেট গ্ৰুপ এইফালে আছে গতিকে এইফালে এডাল বন্ধনী গঠন হ'ব এই বন্ধনীডালক ক'ম আমি ফছফ'ডাইএষ্টাৰ বন্ধনী আৰু ইয়াত কি থাকিব ইয়াত আৰু এটা নিউক্লিঅ'টাইড লাগি থাকিব ইয়াত পঞ্চছ শৰ্কৰা এটা থাকিব 1 2 3 4 5 1 2 3 4 5 5টা কোণ হৈ গ'ল গতিকে পঞ্চছ শৰ্কৰা তাৰপৰা ইয়াত আমি আঁকি দিলোঁ এইকণৰ পৰা এটা নাইট্ৰজেনযুক্ত ক্ষাৰক হ'ল চ' এনেকৈ কি গঠন হ'ব ডাইনিউক্লিঅ'টাইড গঠন হ'ব চ' আমি গম পালোৱে অলৰেডি মানুহৰ DNAৰ দৈৰ্ঘ্য 2.2 মিটাৰ নেক্সট ষ্টুডেণ্টছ আমি আগতে অলৰেডি কথা পাতি আহিছিলোঁ যে 2.2 মিটাৰ দৈৰ্ঘ্য হ'বলৈ হ'লে কি হ'ব লাগিব মানুহৰ বা যিকোনো প্ৰাণীৰ DNAৰ ঘনীভৱন হ'ব লাগিব ইমান দীঘল DNA এডাল 2.2 মিটাৰ দীঘল ইমান দীঘল DNA এডাল নহয় 23 যোৰ অৰ্থাৎ 46ডাল DNA যদি একেটা কোষৰ ভিতৰত প্ৰতিটো কোষৰ ভিতৰত থাকিব লগা হয় তেতিয়াহ'লে সিহঁতৰ নিশ্চয় ঘনীভৱন হ'ব লাগিব অৰ্থাৎ সিহঁত চুটি হ'ব লাগিব ইমান দীঘল হৈ কেতিয়াও সোমাই থাকিব নোৱাৰে গতিকে তাৰ কাৰণে কি হ'ব যে প্ৰথমতে প্ৰকোষ কেন্দ্ৰীয় কোষত চাই লওক প্ৰকোষ কেন্দ্ৰীয় কোষৰ কথা আমি জানো তাত নিৰ্দিষ্ট কোষ কেন্দ্ৰ নাথাকে আৰু তাত কেনেকুৱা ধৰণৰ হয় যে ঋণাত্মকভাৱে আহিত বোৰ পাক খাই লুপৰ দৰে সজ্জিত হৈ থাকে আহিতবোৰ মানে এইবোৰ ঋণাত্মকভাৱে আহিত প্ৰটিনবোৰৰ কথা DNAবোৰৰ কথা কৈছে ইহঁতবোৰ লুপৰ দৰে পাক খাই সজ্জিত হৈ থাকে এইডাল DNA এডাল এনেকৈ লুপৰ দৰে সজ্জিত হৈ আছে পাক খাই এইটো লুপ সৃষ্টি কৰিছে হ'ল আৰু নিউক্লিড নামৰ ঋণাত্মকভাৱে আহিত প্ৰটিনৰ চাৰিওফালে হ'ল নিউক্লিড নামৰ ঋণাত্মকভাৱে আহিত প্ৰটিনৰ চাৰিওফালে বুলি কৈছে এইটো ধনাত্মক হ'ব লাগিছিলে আচলতে সৰি এইটো ভুল হৈ গৈছে নিউক্লিড নামৰ
ধনাত্মকভাৱে আহিত প্ৰটিনৰ চাৰিওফালে ধনাত্মক হ'ব লাগে এইটো নেক্সট সংকোষ কেন্দ্ৰীয় কোষে নিউক্লিঅ'জম গঠন কৰে আমি গম পাইছোঁ প্ৰকোষ কেন্দ্ৰীয় কোষৰ কথা আমি গম পালোঁ প্ৰকোষ কেন্দ্ৰীয় কোষত কি থাকে যে কিছুমান ধনাত্মকভাৱে আহিত প্ৰটিন থাকে যোনবোৰৰ চাৰিওফালে কি হয় ঋণাত্মকভাৱে আহিত প্ৰটিনবোৰ এনেকৈ লুপৰ দৰে সজ্জিত হৈ থাকে এনেকৈ পাক খাই আহিলে হ'ল এইটো ধনাত্মকভাৱে আহিত প্ৰটিন ইয়াৰ ফালে এনেকৈ পাক খাই আহিছে এনেকৈ ফুলৰ দৰে এনেকৈ পাক খাই আহিছে কিন্তু সংকোষ কেন্দ্ৰীয় কোষৰ ক্ষেত্ৰত কি হ'ব নিউক্লিঅ'জমৰ গঠন কৰিব অৰ্থাৎ আমি এইকণত দেখা পাইছোঁ স্পষ্টভাৱে ইয়াত আঠটা কিহৰ সৃষ্টি হৈছে হিষ্টন অষ্টাংশকৰ সৃষ্টি হৈছে অৰ্থাৎ 8টা হিষ্টন প্ৰটিনৰ অণু একেলগ হৈ এটা হিষ্টন অষ্টাংশকৰ সৃষ্টি কৰিছে যাৰ চাৰিওফালে DNA-ডাল 1.65 পাক ঘূৰি 1.65 কিছুমান কিতাপত 1.75 বুলি আছে 1.65 বা 1.75 পাক ঘূৰি নিউক্লিঅ'জমৰ সৃষ্টি কৰিছে হ'ল নেক্সট স্লাইডত তোমালোকে ইয়াত চাই ল'ব পাৰিবা প্ৰথম এইডাল হৈছে DNA-ডাল এই গোটেইডাল DNA আৰু এই DNA হৈ থকা সময়ত ইয়াৰ দৈৰ্ঘ্য হৈ আছে 2 নেন'মিটাৰ দৈৰ্ঘ্য হ'ল 2 নেন'মিটাৰ দৈৰ্ঘ্যৰ এই এইডালক কি বুলি কোৱা হৈছে এইডালক ক্ৰমেটিন বুলি কোৱা হৈছে গতিকে স্লাইডৰ তোমালোকে ষ্টাৰ্টিঙত দেখিবলৈ পাইছিলা ক্ৰমেটিন চ' ইয়াত তোমালোকে গোটেই কথাখিনি বুজি ল'ব পাৰিবা এই এইডাল বৰ্তমান একদম ক্ৰমেটিনৰ চিম্পলেষ্ট লেভেলত হ'ল ইয়াৰ পিছত আহিব এই ক্ৰম'জমডালৰ পোনপ্ৰথমে কি হ'ব বুলি কৈছিলোঁ হিষ্টন অষ্টাংশকৰ সৃষ্টি কৰিব অৰ্থাৎ নিউক্লিঅ'জমৰ সৃষ্টি কৰিব 8টা হিষ্টন অণুৰ চাৰিওফালে DNA-ডাল কেইপাক ঘূৰিব 1.65 ইয়াত স্পষ্টভাৱে লিখা আছে 1.65 পাক ঘূৰিব আৰু ঘূৰি নিউক্লিঅ'জমৰ সৃষ্টি কৰিব হ'ল চ' ষ্টুডেণ্ট তোমালোকে দেখিব পাইছা ইয়াত 1.65 পাক ঘূৰিছে আৰু ঘূৰাৰ পিছত ইয়াৰ দৈৰ্ঘ্য কিমান হৈ গৈছে 11 নেন'মিটাৰ অলৰেডি বহুত ঘন হৈ গৈছে ঠিক হৈ গৈছে আৰু এই পাকটো যে দিলোঁ এই গাঁঠিটো মাৰি দিবলৈ আল্টিমেটলি কোনটো প্ৰটিনে সহায় কৰিছে হিষ্টনৰে H1 নামৰ প্ৰটিনটো H1 হিষ্টন বুলি যোনটো প্ৰটিন আছে সেই প্ৰটিনটোৱে গাঁঠিটো যে এইটো যোনটো হিষ্টন অষ্টাংশকৰ চাৰিওফালে 1.65 পাক ঘূৰি সৃষ্টি কৰিছিলে এই পাকটো যাতে খোল খাই যাব নোৱাৰে তাৰ কাৰণে ইয়াক গাঁঠি এটা দিয়াৰ দৰে ইয়াত লাগি ধৰিছে আৰু তাৰপিছত তেতিয়ালৈকে কি হৈ গৈছে ঘনীভৱন হৈ গৈছে আৰু ঘনীভৱন হৈ কি হৈছে এই হিষ্টন অণুৰ দৰে এই গঠন কৰা এই নিৰ্দিষ্ট দূৰত্বত থকা এই গঠনটোক কৈছে ক্ৰমেটিন বুলি এই DNA-ডাল আছিলে ক্ৰমেটিনৰ প্ৰাৰম্ভিক অৱস্থা আৰু এই ক্ৰমেটিনডাল হ'ল এইডাল যোনখিনি মই এতিয়া আঁকি দিছোঁ হ'ল যোনখিনি নিউক্লিঅ'জম গঠন হৈ আছে যোন তাত মণি এডালত সূতা এডালত মণি গাঁঠি দিয়াৰ দৰে গঠন সৃষ্টি হৈ আছে ইয়াক কোৱা হ'ব ক্ৰমেটিন বুলি হ'ল নিৰ্দিষ্ট দূৰত্বত ইহঁতে অৱস্থান কৰে আৰু এই ক্ৰমেটিনবোৰে পিছলৈ ঘনীভৱন হৈ 30 নেন'মিটাৰ ঠিক হৈ যায় আৰু ইহঁতি এডাল ঘন ফাইবাৰ বা এটা সূত্ৰৰ সৃষ্টি কৰে আৰু ইহঁতে পুনৰ লুপৰ সৃষ্টি কৰে এইডাল দেখিছা তোমালোকে ষ্টুডেণ্টছ লুপৰ সৃষ্টি কৰিছে আৰু লুপৰ সৃষ্টি হৈ কি কৰে 300 নেন'মিটাৰলৈ আৰু ঘন হৈ যায় আৰু পিছত আৰু সিহঁতৰ মাজত পুনৰ লুপ সৃষ্টি হয় আৰু 250 নেন'মিটাৰ ঠিক হৈ যায় আৰু পুনৰ সিহঁতি টোটেল 700 নেন'মিটাৰ ঘন হৈ আল্টিমেটলি এণ্ড ফাইনেলি তাৰো ডাবল অৰ্থাৎ 1400 নেন'মিটাৰ ঘন হৈ যায় অৰ্থাৎ ইহঁতি জাষ্ট ঘনীভৱন হৈ আছে জাষ্ট লুপিং কৰি আছে ঘন হৈ গৈ আছে আৰু গৈ আল্টিমেটলি কি হৈছে যে আমি দেখা পাইছোঁ 2 নেন'মিটাৰ আছিলে 2 নেন'মিটাৰৰ পৰা কি হৈ গ'ল 1400 নেন'মিটাৰ ষ্টুডেণ্টছ ডিফাৰেঞ্চটো মন কৰিবা 2 নেন'মিটাৰৰ DNA-ডাল যোনডাল ইমান ঠেক আছিলে সেইডাল কিমান ঘন কৰি পেলালে কিমান ডাঠ কৰি পেলালে 1400 নেন'মিটাৰ ইমান যদি ডাঠ কৰিছে তেতিয়াহ'লে ডেফিনেটলি দৈৰ্ঘ্য কমি যাব দৈৰ্ঘ্য কমি যোৱাৰ কাৰণে কি হৈছে বেছি ডাঠ হৈ গৈছে হ'ল চ' তাৰ কাৰণে কি কোৱা হৈছে তাক ঘনীভৱন হৈছে বুলি কোৱা হৈছে ক্ৰম'জমৰ ঘনীভৱন হৈছে চ' ষ্টুডেণ্ট তোমালোকে ইয়াত দেখা পাইছা ইয়াত 1 2 3 4 5 6 7 8 8টা হিষ্টন অণু আছে এই হিষ্টন অণুৰ চাৰিওফালে এডাল DNA-ত H1 হিষ্টনটোৱে ইয়াৰ পাকটো খোল খাই যাব নোৱাৰাকৈ ইয়াত ধুনীয়াকৈ লাগি ধৰিছে আৰু ই আল্টিমেটলি নিউক্লিঅ'জমৰ গঠন কৰিছে ইয়াত তোমালোকে চাব পাৰিবা ধনাত্মকভাৱে আহিত হিষ্টন প্ৰটিনবোৰত লাইচিন আৰু আৰ্জিনিন বেছি পৰিমাণে পোৱা যায় এইটো
কেইবাবাৰো হায়াৰ ছেকেণ্ডেৰী ফাইনেল ইয়াৰ এক্সামত HSCC আহি আছে যে হিষ্টন প্ৰটিনত আটাইতকৈ বেছি পৰিমাণে পোৱা এমিনো এচিডৰ নাম কি এইটো তোমালোকে ক'ব লাগিব যে লাইচিন আৰু আৰ্জিনিন হিষ্টন প্ৰটিনত লাইচিন আৰু আৰ্জিনিন নামৰ এমিনো এচিড বহুত বেছি পৰিমাণে পোৱা যায় হ'ল আৰু ইয়াৰ ইহঁতি আল্টিমেটলি কি গঠন কৰে হিষ্টন অষ্টাংশক গঠন কৰে নাও মোষ্ট ইম্পৰ্টেণ্ট এটা নিউক্লিঅ'জমত প্ৰায় 200 জোৰ জুৰীয়া ক্ষাৰক থাকে মই আগতে কৈছিলোঁ 200 জোৰ জুৰীয়া ক্ষাৰক থাকে মানে কিমান 200 জোৰ এটা নিউক্লিঅ'জম 1.65 পাক এই 1.65 পাকতে কিমান জোৰ জুৰীয়া ক্ষাৰক টোটেল জড়িত হৈ থাকে 200 জোৰ সো 200 জোৰ জুৰীয়া ক্ষাৰক জড়িত হৈ থাকে আৰু ইয়াৰ পিছত ইহঁতে মই কৈছিলোঁ ক্ৰোমেটিন সূত্ৰৰ ক্ষেত্ৰত কি হয় এই নিউক্লিঅ'জমবোৰ সম দূৰত্বত অৱস্থান কৰে অৰ্থাৎ সমান দূৰত্বত থাকে হ'ল এতিয়া আমি নতুন কনসেপ্ট এটা চাম ইউক্ৰোমেটিন আৰু হেটেৰোক্ৰোমেটিন ইউক্ৰোমেটিন মানে সিম্পল পাতল অৰ্থাৎ 30 to 40 নেনোমিটাৰ ঘনত্বত যেতিয়া থাকিব ঢিলাকৈ সংলগ্ন ক্ৰোমোজোমৰ যিহেতু গতিকে ক্ৰোমোজোম আমি নামটো শুনিয়ে গম পাইছোঁ ক্ৰোমো কালাৰ অভিৰঞ্জিত হ'ব যেতিয়া ঢিলাকৈ অভিৰঞ্জিত হ'ব তেতিয়া আমি তাক কি বুলি ক'ম ইউক্ৰোমেটিন বুলি ক'ম যোনবিলাক লিপ্যন্তৰ হ'ব পাৰে অৰ্থাৎ ট্ৰান্সক্ৰিপশ্যনেলি এক্টিভ এইটো এটা খুব কমন কুৱেশ্যন হাই ছেকেণ্ডেৰী ফাইনেল ইয়াৰত আহি থাকে লিপ্যন্তৰভাৱে সক্ৰিয় বা ট্ৰান্সক্ৰিপশ্যনেলি এক্টিভ TA বুলি লিখি দিছোঁ ট্ৰান্সক্ৰিপশ্যনেলি এক্টিভ কোন হয় ইউক্ৰোমেটিন নে হেটেৰোক্ৰোমেটিন হ'ল সো তোমালোকে এইটো লিখিব লাগিব যে ইউক্ৰোমেটিন ট্ৰান্সক্ৰিপশ্যনেলি এক্টিভ সো হেটেৰোক্ৰোমেটিন এগেইন 300 নেনোমিটাৰ ইমান ডাঠ গতিকে ডাঠ যেতিয়া অবভিয়াছলি কালাৰ দিলে বেছি ঘন হ'ব গতিকে আমি কি হ'ব ক্ৰমশ ডাঠকৈ অভিৰঞ্জিত হয় কালাৰ দিলে দেন লিপ্যন্তৰ নহয় আৰু কি হ'ল নেক্সট কোষ বিভাজনৰ মেটাফেজ দশাত ক্ৰোমেটিনসমূহ পাক খাই ক্ৰোমোজোম গঠন কৰে অৰ্থাৎ কোষ বিভাজনৰ আমি দশা পাইছিলোঁ দশা কেনেকৈ পাইছিলোঁ যে G1 পাইছিলোঁ S পাইছিলোঁ তাৰপিছত G2 পাইছিলোঁ তাৰপিছত M পাইছিলোঁ তাৰপৰা G0 বুলি এটা দশা পাইছিলোঁ যোনটোত বিভাজন নোহোৱা কোষবোৰ ওলাই গুচি গৈছিলে ইয়াৰে কি হৈছিলে এই G1S এই দশাকেইটাত ক্ৰোমোজোম হৈ থকা নাছিলে ইয়াত ক্ৰোমেটিন হৈ আছিলে কেনেকৈ G1 দশাত সম্পূৰ্ণ ক্ৰোমেটিন S দশাত কি হৈছে সেই ক্ৰোমেটিনসমূহ অৰ্থাৎ DNA অৱস্থাত তাৰ প্ৰতিকৃতিকৰণ হৈছে আমি জানো DNAৰ প্ৰতিকৃতিকৰণ কোন দশাত সংঘটিত হয় কোষ বিভাজনৰ S দশাত কোষ বিভাজনৰ S দশাত DNAৰ প্ৰতিকৃতিকৰণ হয় ওকে সো কোষ বিভাজনৰ S দশাত DNAৰ প্ৰতিকৃতিকৰণ হোৱাৰ পিছত কি হৈছে G2 দশাত পুনৰ কোষ বিভাজনৰ বাবে প্ৰয়োজনীয় প্ৰটিনসমূহ সংশ্লেষণ হৈছে আৰু M দশাত মাইটোসিস দশাৰ প্ৰফেজ মেটাফেজ এনাফেজ টেলোফেজ তাৰে মেটাফেজ দশাত ক্ৰোমেটিনসমূহে ডাঠ হৈ কি গঠন কৰিছে ক্ৰোমোজোম গঠন কৰিছে ক্ৰোমোজোমসমূহ এনেকৈ X আকৃতিত থাকে সুস্পষ্ট হৈ থাকে দেখাত ইহঁত আৰু ইহঁতক কি গঠন কৰিছে মেটাফেজ দশাত মেটাফেজ ফলক গঠন কৰিছে চাৰ্গোফৰ নীতিত মই কি কৈছিলোঁ যে চাৰ্গোফৰ নীতিত তোমালোকে চাবা যে প্ৰতি এডিনিনৰ বিপৰীতে থায়ামিন থাকিবই লাগিব প্ৰতিটো এডিনিনৰ বিপৰীতে আৰু কিমানডাল হাইড্ৰোজেন বন্ধনীৰে যুক্ত হৈ থাকিব দুডাল হাইড্ৰোজেন বন্ধনীৰে যুক্ত হৈ থাকিব ঠিক একেদৰে প্ৰতিটো গুৱানিনৰ বিপৰীতে তিনিডাল হাইড্ৰোজেন বন্ধনীৰে সাইটোসিন সংযুক্ত হৈ থাকিবই লাগিব এডাল DNA শৃংখলত এডাল DNAৰ দ্বিসৰ্পিল গঠনত ঠিক চাৰ্গোফৰ নীতিমতে এইদৰে প্ৰতিটো এডিনিনৰ বিপৰীতে থায়ামিন আৰু প্ৰতিটো গুৱানিনৰ বিপৰীতে সাইটোসিন ক্ৰমে দুডাল আৰু তিনিডাল হাইড্ৰোজেন বন্ধনীৰে সংযুক্ত হৈ থাকিবই লাগিব এইটো হৈছে চাৰ্গোফৰ নীতি আৰু ইয়াৰ পৰা আমি খুব ডাঙৰ এটা খুব ইম্পৰ্টেণ্ট কথা গম পালোঁ সেইটো হ'ল কি যে যিমানটা এডিনিন থাকে সিমান সংখ্যক থায়ামিন আৰু যিমান গুৱানিন থাকে সিমান সংখ্যক সাইটোসিন থাকিব ইয়াৰ পৰা আৰু এটা কথা আমি গম পাওঁ যে যদি আমাক অকল এডিনিন বা অকল থায়ামিনৰ সংখ্যাও কৈ দিয়ে যে থায়ামিন আছে 30% এডিনিন আছে 20% তেতিয়া আমি গুৱানিন বা সাইটোসিনৰ এমাউণ্টটো কিমান আছে এই ইয়াৰ পৰা কেলকুলেট কৰি উলিয়াই ল'ব পাৰোঁ সো ষ্টুডেণ্টছ সকলোকে মই লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ আপোনালোকৰ সকলোৰে গঠনাত্মক দিহা পৰামৰ্শই আমাক আগবাঢ়ি যাবলৈ অনুপ্ৰেৰণা যোগাব আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে আৰু নতুন কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত আমি ভিডিঅ' বনোৱা উচিত বা আপোনালোকে কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত ভিডিঅ' বনোৱাটো বিচাৰে আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব থ্যাংক ইউ সাইনিং অফ লক্ষীনন্দন বৰা